আৰু এয়া মই সোমাই গৈছো এয়া চাওক আপোনালোকে ফ্ৰিজ হাতত টকা কম থাকিলেও যিমান ফ্ৰিজ আপোনালোকে দেখিছে যদি ঘৰত আপোনাৰ ফ্ৰিজৰ প্ৰয়োজন ইয়াৰে যিকোনো এটা আপুনি কিনিব পাৰে হাতত টকা যদি একদম নাই ভিডিঅ' আপলোড দিয়াৰ লগে লগে দোকান খালি হৈ যায় দোকান মোটামুটি 10 দিনৰ ভিতৰত মোৰ মাল আকৌ নতুন আনিব লগা হৈ যায় এনেকা হৈ যায় ভিডিঅ' আপলোড দিয়াৰ লগে লগে লগতে এইটো ক'ব বিচাৰো যে খবৰ ইত্যাদি প্ৰতি মই বহুতেই সুফল লাভ কৰিছো যেটো মই মুখেৰে কৈ বুজাব নোৱাৰিম আপোনাৰ স্যামসাঙৰ ফ্ৰিজ ডিজিটেল মডেল এইবিলাক স্ক্ৰিনত আপুনি সব দেখা পাব ইয়াতে স্যামসাঙৰ ন স্ক্ৰিনত সব কিমান টেম্পাৰেচাৰ আছে কিমান ঠাণ্ডা হৈছে ন হয় হয় সব ইয়াতে দেখা পাব আপুনি আমাক ভিতৰ সারা দেখুৱাব এটো আপোনাৰ 198 লিটাৰৰ হয় স্যামসাঙৰ ডিজিটেল মডেল এটো আপোনাৰ দুটা সিএফএল বাল্বৰ সমান কারেন্ট খাব এটো আপুনি ইনভাৰ্টাৰটো চলাব পাৰিব আচ্ছা আচ্ছা সৰি এসি আছে আপোনাৰ 1 টন 1.5 টন 2 টন আপোনাৰ যিমানখিনি প্ৰয়োজন সেইখিনি পাই যাব মানে 1 টন 1.5 টন 2 টন আজি দিনটো প্ৰচণ্ড গৰম গ'ল ভাবিছ এটা উপস্থাপন আপোনালোকলৈ লৈ আহো বহুতে ঠাণ্ডা পানী খাইছে যিসকলৰ ঘৰত ফ্ৰিজ আছে কিন্তু যিসকলৰ ঘৰত ফ্ৰিজ নাই তেওঁলোকে খাব পৰা নাই কিন্তু তেওঁলোকৰ হেঁপাহ আছে নিজৰ ঘৰত ফ্ৰিজ ৰাখি ফ্ৰিজত ব্যৱহাৰ কৰা ঠাণ্ডা পানী খোৱা আইচ বনোৱা এনে ধৰণৰ হেঁপাহ বহুতৰে আছে কিন্তু হাতত টকা কম থাকিলেও ফ্ৰিজ তেওঁলোকে কিনিব পাৰে তেনেকুৱা নহয় যে আপোনালোকৰ হাতত টকা কম আছে ফ্ৰিজ কিনিব নোৱাৰিব ফ্ৰিজ কিনিব পাৰিব অন্যান্য ইলেক্ট্ৰনিক সামগ্ৰী কিনিব পাৰিব তাৰ বাবে আজিৰ এই উপস্থাপন নমস্কাৰ মই আজিজুৰ ৰহমান আপোনালোকে চাইছে খবৰ ইত্যাদি মই আছোঁ শোণিতপুৰ জিলাৰ ঢেকিয়াজুলিত কেমেৰা ঘূৰাই দেখুৱাই আছোঁ জেনন ইলেক্ট্ৰনিক জেনন ইলেক্ট্ৰনিক আপোনালোকে দেখি আছে আৰু ইয়াৰ ভিতৰ চৰাত মই সোমাই যাম ইয়াতে ফ্ৰিজ নতুন নতুন মডেলৰ স্যামসাং গডৰেজ এনেকুৱা ধৰণৰ কোম্পানীৰ ফ্ৰিজবোৰ আছে 2 পাত্তা 3 পাত্তা এনেকুৱা ধৰণৰ ফ্ৰিজবোৰো আছে যদি আপুনি কম দামী বিচাৰে কম দামী ফ্ৰিজো আছে দামী বিচাৰে দামীও আছে ফাৰ্স্ট ফ্লোৰত আপুনি উঠি আহিব লাগিব আৰু এয়া মই সোমাই গৈছো এয়া চাওক আপোনালোকে ফ্ৰিজ হাতত টকা কম থাকিলেও যিমান ফ্ৰিজ আপোনালোকে দেখিছে যদি ঘৰত আপোনাৰ ফ্ৰিজৰ প্ৰয়োজন ইয়াৰে যিকোনো এটা আপুনি কিনিব পাৰে হাতত টকা যদি একদম নাই চাওক আপোনালোকে কোৱালিটি এয়া চাওক কোৱালিটি চাওক নতুন নতুন ফ্ৰিজ সোমাই গ'ল বজাৰত গৰম আহি গ'ল দিনটো আজি গৰম গ'ল যিসকলৰ ঘৰত ফ্ৰিজ আছে ভাল কথা ঠাণ্ডা পানী খাইছে কিন্তু বেছি খোৱাটো বেয়া আৰু ঠাণ্ডা পানী খাবলৈ বহুতৰে হেঁপাহ ৰমজান মাহ আহি আছে গোটেই দিনটো ৰোজা ৰাখিব ইফতাৰৰ টাইমত ঠাণ্ডা পানী খাবলৈ বহুতৰে মন যায় কিন্তু টকাৰ অভাৱত ফ্ৰিজ কিনিব নোৱাৰে তেওঁলোকেও আহি পেলাই ইয়াতে কম টকাত ফাইনান্স কৰাই হ'লেও ফ্ৰিজ কিনিব পাৰে গতিকে ফাইনান্সৰ কণ্ডিশ্যন কেনেকুৱা কিমান টকাৰ বজাৰ কৰিব লাগিব সম্পূৰ্ণ জনাম আৰু স্বত্বাধিকাৰী দাদাগৰাকী নিজেই জনাব আৰু ফ্ৰিজৰ দামসমূহ আমি জনাম এইগৰাকী দাদা লগতে এগৰাকী তেওঁ সাংবাদিকো সংবাদকৰ্মীও ঠিক আছে আপোনাৰ শুভ নাম জনাব মোৰ নাম শ্ৰী ৰাজেশ মণ্ডল আৰু ইয়াতে কিমান টকাৰ বজাৰ কৰিলে এইবোৰ সামগ্ৰী সৰ্বমুঠ কিমান টকাৰ বজাৰ কৰিলে নিব পাৰিব মানে ফাইনান্স কৰাই পেলাই মোটামুটি 10,000 টকা মিনিমাম 10,000 টকাৰ বজাৰ কৰিলে আপুনি ফাইনান্সত মাল লৈ যাব পাৰিব মানে এইবোৰ সামগ্ৰীৰ কাৰণে কৈছো ফ্ৰিজৰ উপৰি যদি আপোনালোকে এনেকে ৰাইচ কুকাৰ এনে ধৰণে অন্যান্য সামগ্ৰী নিব বিচাৰে তেতিয়াহ'লে মিক্সাৰ গ্ৰাইণ্ডাৰ আছে তেতিয়াহ'লে আপোনালোকে 10,000 টকাৰ বজাৰ কৰিলে সেই টকা যদি আপোনাৰ 10,000 হাতত নাই ফাইনান্স কৰাই লোন কৰাই হ'লেও নিব পাৰিব মোৰ দোকানৰ এড্ৰেছটো হ'ল আপোনাৰ ঢেকিয়াজুলি টাউন মেইন ৰোড ICICI বেংক আৰু ইণ্ডিয়ান বেংকৰ ওচৰত তাৰ উপৰিও মোৰ মোবাইল নম্বৰ দিয়া থাকিব কোনোবা অসুবিধা পালে মোক ফোন কৰি যোগাযোগ কৰি মই ধুনীয়াকৈ তেওঁলোকক আগবঢ়াই মোৰ দোকানলৈকে লৈ আহিম গতিকে আমি আৰম্ভ কৰিম ফ্ৰিজৰ পৰা যিহেতু আজি দিনটো প্ৰচুৰ গৰম গৈছে গতিকে আমি 2 পাত্তাৰ পৰা আৰম্ভ কৰি আছোঁ এই ফ্ৰিজৰ পৰা আৰম্ভ কৰোঁ গডৰেজৰ হয় এইটো আপোনাৰ 253 লিটাৰৰ হয় এইটো আপোনাৰ 253 লিটাৰ 253 লিটাৰ এইটো ফাইনান্সও নিব পাৰে কেছও নিব পাৰে আমাৰ ফাইনান্সৰ ৰেট একে কেছ নিলেও ৰেট এটাই ফাইনান্স কৰিলে আপুনি আপোনাৰ সুবিধা যাৰ হাতত টকা পইচা কম আছে তেওঁলোকে ফাইনান্সত নিব পাৰিব এয়া চাওক ফ্ৰিজ এইবোৰ ফ্ৰিজ হাতত টকা নাই কম টকা থাকিলেও নিব পাৰিব মোটামুটি এইটো আপুনি 6-7 টকা দিলে আপুনি এই ফ্ৰিজটো লৈ যাব পাৰিব এনেকুৱা বহুতো আছে যে আমাৰ ঘৰত ফ্ৰিজ আছে আমাৰ ঘৰত নাই এটা লওঁ হাতত টকা নাই ল'বলৈ মন মেলিছে আহি যাওক আপোনালোকে এই দোকানত যিকোনো ফ্ৰিজ নিব পাৰিব ইয়াৰ দাম কিমান এইটো আপোনাৰ এনেতো পৰিব মোটামুটি আপোনাৰ 26,500 আপুনি যদি ফাইনান্সত কৰে মোটামুটি 7,000 মান ডাউন পেমেন্ট দিলে আপুনি এটা লৈ যাব পাৰিব না 7,000 টকা ডাউন পেমেন্ট দি পেলাই নিব পাৰিব যদি মাত্ৰ 7,000 টকা আপোনাৰ হাতত আছে এনে ধৰণৰ ফ্ৰিজৰ ব্যৱহাৰ আপুনি কৰিব পাৰিব উপভোগ কৰিব পাৰিব ঠিক আছে নেক্সট এইটো আছে আপোনাৰ এইটো আপোনাৰ 255 লিটাৰৰ হয় এইটো ট্ৰিপল ড্ৰয়াৰ হয় ভেজিটেবল ড্ৰয়াৰটো এক্সট্ৰাকে দিয়া হৈছে তলত আৰু এটা ড্ৰয়াৰ আছে
এইটো আপোনাৰ নিলে ফাইনেন্সত নিলে এনেকৈ আহিব 7,000 7,500 টকা ডাউন পেমেণ্ট দিলে ল'ব পাৰিব আৰু এনে কেছ পইচাত ল'লে ফুল আপোনাৰ পৰিব এইটো 25 200 300 তেনেকৈ পৰিব। আচ্ছা, আৰু কুলাৰো আছে? কুলাৰো আছে, কুলাৰো আছে। কুলাৰৰ দামবোৰ কেনেকুৱা? কুলাৰ এনে ষ্টাৰ্টিং আপোনাৰ মোটামুটি 7,000 7,500 পৰা আৰম্ভ হ'ব। গৰমত যিবোৰ প্ৰয়োজন হয় সেইবোৰ দেখুৱাই আছো। এচিও আছে, লগতে আমি ফ্ৰিজো দেখুৱাই আছো। এইটো আপোনাৰ আছে ডাবল ডোৰ, এইটো আপোনাৰ 234 লিটাৰৰ হয়। এইটো আপোনাৰ পৰিব 23,500 টকা। আচ্ছা, ডাউন পেমেণ্ট মোটামুটি আপুনি 6,000 টকা দিলে লৈ যাব পাৰিব। ঠিক আছে। আৰু আছে সিংগল ডোৰ আছে, এইবিলাক সব নতুন মডেল, নতুন মাল সোমাইছে। এইটো আপোনাৰ মোটামুটি 17,000 দিলে এইটো কেছ পইচাত দিব পাৰিব। ফাইনেন্স কৰিলে মোটামুটি আপোনাৰ 4,000 4,500 টকা দিলে লৈ যাব পাৰিব। আচ্ছা, 4,000 4,500 টকা দিয়ক, ফ্ৰিজ ঘৰত লৈ যাক, লোন কৰাই হলো লৈ যাব পাৰিব। এয়া ফ্ৰিজ সিঙ্গেল ডোৰ যিটো আছে, এয়া গডৰেজ। এইটো একেই হয়, কালাৰ বেলেগ হয়, সেম মডেল, কালাৰ বেলেগ। এইটো আপোনাৰ দাম একেই পৰিব। এইটো আপুনি 4,000 4,500 টকা দি পেলাই লৈ যাব পাৰিব। 4,000 4,500 আপোনালোকে দি পেলাই নিব পাৰে, যদি আপুনি ব্যৱহাৰ কৰিব বিচাৰিছে ফ্ৰিজ নিব পাৰে। ঠিক আছে, এয়া সিঙ্গেল ডোৰ বহুত আছে, বহুত কালাৰ আছে আৰু ভেৰাইটিজ কালাৰ আছে। আপোনালোকে আহক, আহি পেলাই নিজে পছন্দ কৰি চাই খুলি মেলি পছন্দ কৰি লৈ যাক। পইচা হাতত কম থাকিলেও লৈ যাব পাৰিব। এয়া গতিকে ফ্ৰিজৰ উপৰিও, ঠাণ্ডা পানী খোৱাৰ উপৰিও বা ফ্ৰিজৰ ব্যৱহাৰৰ উপৰিও যদি ৰুম ঠাণ্ডা কৰি ৰাখিব বিচাৰি আছে, এচিৰ যদি প্ৰয়োজন, গডৰেজৰ এচি আছে আপোনাৰ 1 টন 1.5 টন 2 টন, আপোনাৰ যিমানখিনি প্ৰয়োজন সেইখিনিও পাই যাব। মানে 1 টন 1.5 টন 2 টন কিমান প্ৰাইচ হ'ব? 1 টনৰ কিমান? 1 টন ধৰক না 27,000 28,000 পৰা ষ্টাৰ্টিং হ'ব। আপোনাৰ 2 টন মোটামুটি 43 44 মান পৰিব। আচ্ছা, আপোনাৰ যিটো ৰুমৰ হিচাপত হেৰি হ'ব, আপোনাৰ ৰুমটো কিমান ডাঙৰ, ফাইনান্স কৰাই নিব পাৰিব, সব ফাইনান্স হ'ব। মানে মোটামুটি ওপৰত যিকোনো বস্তু ফাইনান্স। কিমান টকা ডাউন পেমেন্ট দিব? মোটামুটি আপুনি যদি 30,000 টকাৰ বস্তু লয়, মোটামুটি আপুনি 10,000 বা 8,000 10,000 টকা ডাউন পেমেন্ট দিলে আপুনি লৈ যাব পাৰিব ন। গতিকে এয়া আপোনালোকে গডৰেজৰ এচি দেখিছে, ৰুম ঠাণ্ডা কৰিব বিচাৰে, লগতে আপুনি যদি কাপোৰ ধুব বিচাৰে মেচিনৰ জৰিয়তে, ৱাশ্বিং মেচিন, এইটো কুলাৰ হ'ব, এইটো আছে। এয়া ৱাশ্বিং মেচিন আছে। এয়া গতিকে কুলাৰ আছে, আমি কুলাৰ দেখুৱাম। ৱাশ্বিং মেচিন এইটো আপোনাৰ 50 লিটাৰৰ হয়। এইটো আপোনাৰ মোটামুটি এটা ডাঙৰ ৰুম কভাৰ কৰি দিব। কিমান প্ৰাইচ? এইটো আপোনাৰ পৰিব মোটামুটি 11,500। চবৰে ৱাৰেণ্টি আছে, চবৰে ৱাৰেণ্টি না, 5 বছৰ 10 বছৰ। কুলাৰত আপোনাৰ 2 বছৰ ৱাৰেণ্টি আছে, ফ্ৰিজত আপোনাৰ 11 বছৰ ৱাৰেণ্টি আছে, ৱাশ্বিং মেচিনত 10 বছৰ ৱাৰেণ্টি আছে। আচ্ছা, ৱাশ্বিং মেচিন যদি লয় 10 বছৰৰ, ৰেফ্ৰিজাৰেটৰ ফ্ৰিজ যদি আপুনি লয় তেতিয়াহ'লে 11 বছৰ ৱাৰেণ্টি, আৰু যদি কুলাৰ লয় 2 বছৰ ৱাৰেণ্টি আপোনালোকে পাব, লগতে ডিপ ফ্ৰিজো পাব। ডিপ এইটো কমাৰ্চিয়েল হয় আপোনাৰ, দোকানৰ কাৰণে যদি আপোনাৰ আইচক্ৰীম কোল্ড ড্ৰিংকছ এইবিলাক ৰাখাৰ কাৰণে ডিপ ফ্ৰিজ আছে। ডিপ ফ্ৰিজ, ডিপ ফ্ৰিজ মই দেখুৱাই দি আছোঁ। আচলতে ডিপ ফ্ৰিজ আপোনাৰ পাকঘৰত ৰাখিবলৈও সুবিধা হয়, চব্জি তব্জি থ'বলৈ বা খাদ্য সম্ভাৰ তৈয়াৰ কৰি যদি আপুনি থ'ব বিচাৰে আৰামছে থ'ব পাৰে। এয়া চাওক আপোনালোকৰ ডিপ ফ্ৰিজ। এয়া হোটেল বা আপোনাৰ দোকানত যদি ঠাণ্ডা ঠাণ্ডা থ'বলৈ প্ৰয়োজন আছে, ফ্ৰিজৰ যদি ব্যৱহাৰ আছে, তেতিয়াহ'লে আপোনালোকে নিব পাৰে, ডিপ ফ্ৰিজো নিব পাৰে। আৰু অন্যান্য ফ্ৰিজো আছে, এইবিলাক আছে আপোনাৰ স্যামছাঙৰ ফ্ৰিজ আছে, ডিজিটেল মডেল। এইবিলাক স্ক্ৰিনত আপুনি সব দেখা পাব। ইয়াতে স্যামছাঙৰ ন, স্ক্ৰিনত সব কিমান টেম্পাৰেচাৰ আছে, কিমান ঠাণ্ডা হৈছে ন, হয় হয়, সব ইয়াতে দেখা পাব আপুনি। আমাক ভিতৰ চাৰা দেখুৱাব। এইটো আপোনাৰ 198 লিটাৰৰ হয়, স্যামছাঙৰ ডিজিটেল মডেল। এইটো আপোনাৰ দুটা CFL বাল্বৰ সমান কাৰেণ্ট খাব। এইটো আপুনি ইনভাৰ্টাৰটো চলাব পাৰিব। আচ্ছা আচ্ছা, গতিকে যাৰ ঘৰত ইনভাৰ্টাৰ আছে তেওঁলোকৰ কাৰণে সুবিধা। কিমান প্ৰাইচ হ'ব? এইটো আপোনাৰ পৰিব ডিসকাউন্ট কৰি পেলাই মোটামুটি 21,500 টকা। 21,500। আপুনি মোটামুটি 5-6,000 টকা দিলে এইটো লৈ যাব পাৰিব। আচ্ছা, আৰু আছে স্যামছাঙৰ বিভিন্ন কালাৰ আছে, আপোনালোকে নিব পাৰে। এয়া স্যামছাঙৰ। গতিকে আৰু এইবোৰ কি আছে? এইটো আপোনাৰ OTG হয়, এইটো আপোনাৰ 25 লিটাৰৰ হয়। এইটো আপোনাৰ পৰিব 7,500। এইটো আপোনাৰ মাইক্ৰ ওভেন হয়, গডৰেজৰ 21 লিটাৰৰ। এইটো আপোনাৰ পৰিব 11,500 টকা। ফাইনান্সত নিব পাৰিব। ঠিক আছে, স্যামছাঙৰ আৰু আছে। ইয়াত 10 বছৰৰ ৱাৰেণ্টি ফ্ৰিজ, 10 ইয়াৰ ৱাৰেণ্টি স্যামছাঙত। 10 ইয়াৰ আৰু আমাৰ ফালৰ পৰা 1 বছৰ আমি এক্সট্ৰাকে দিও, 11 বছৰ, মানে 11 বছৰ। 11 বছৰ। এইটো আপোনাৰ 192 লিটাৰৰ হয়। এইটো আপোনাৰ ডিসকাউন্ট কৰি পেলাই ৰেট হ'ব আপোনাৰ 17,100 টকা এনেকা হ'ব। আচ্ছা, এইটো আপুনি মোটামুটি 4,000 4,500 টকা দিলে আপুনি লৈ যাব পাৰিব। এয়া সেকেন্ড হ্যান্ড নহয়, সব নতুন দেখুৱাই আছে। লগতে LG ৰ আছে, এয়া চাগ LG ৰ ফ্ৰিজ আছে। LG আপোনাৰ এইটো 190 লিটাৰৰ হয়, 4 ষ্টাৰ, ফুড ড্ৰয়াৰ পাব আপুনি তলত। এইটো আপোনাৰ মোটামুটি 18,000 সামথিংত আহি যাব। 18,000ত আহি যাব ন। স্যামছাঙৰ আৰু আছে। বহুতে মোক ফোন কৰি খুদে যে সেকেন্ড হ্যান্ড নেকি। মই এইটো ভিডিঅ'ৰ জৰিয়তে আকৌ এবাৰ কৈ দিব বিচাৰিছো, সেকেন্ড হ্যান্ড নহয়, সব নতুন মাল হয়, আপুনি ফাইনান্সত নিব পাৰিব। এয়া নতুন হয়, প্লাষ্টিক লাগি আছে সব, আৰু নতুনৰ ৱাৰেণ্টি আপোনালোকক দিব, কেছ মেমো দিব, প্লাছ সম্পূৰ্ণ ৱাৰেণ্টি আপোনালোকক দি দিব।
10 বছৰ 11 বছৰলৈকে আপুনি ফ্ৰী সাৰ্ভিস পাব আচ্ছা লগতে অন্যান্য সামগ্ৰী মই ভিডিঅ'ৰ আৰম্ভণিৰ প্ৰথমেই কৈছিলোঁ যদি অন্যান্য সামগ্ৰী লয় এনে ধৰণৰ সামগ্ৰী যদি ৰুটি মেকাৰৰ পৰা আৰম্ভ কৰি সকলো আছে ৰাইচ কুকাৰৰ পৰা আৰম্ভ কৰি সকলো আছে এইবোৰ যদি আপুনি ল'ব বিচাৰে তেতিয়াহ'লে 10,000 টকাৰ ওপৰত যদি আপুনি শ্বপিং কৰে তেতিয়াহ'লে ফাইনান্স কৰাব পাৰিব যদি টকা নাই সিসি ক্যামেৰাও আছে সিসি ক্যামেৰা নিৰাপত্তা সিসি ক্যামেৰা ফাইনান্স হৈ যাব যদি আপোনাৰ ব্যৱসায়িক প্ৰতিষ্ঠান আছে আৰামছে নি লগাব পাৰে যদি সিসি ক্যামেৰাৰ আপোনাৰ প্ৰয়োজন হৈছে তেতিয়াহ'লে আপোনালোকে নিব পাৰে গতিকে মই ইতিমধ্যে উপস্থাপন আগবঢ়াইছোঁ কেইবাটাও কেনেকুৱা ধৰণৰ ৰেছপন্সটো খুবেই ভাল পাইছোঁ খবৰ ইত্যাদিক মই ধন্যবাদ জনাব বিচাৰিছোঁ আৰু লগতে এইটো ক'ব বিচাৰোঁ যে খবৰ ইত্যাদি থ্ৰুদি মই বহুতেই সুফল লাভ কৰিছোঁ যিটো মই মুখেৰে কৈ বুজাব নোৱাৰিম গতিকে আকৌ এবাৰ আপোনালোকক অনুৰোধ কৰিছোঁ ভিডিঅ'ৰ মাধ্যমেৰে যে আপোনালোকে আহক বজাৰ কৰক সম্পূৰ্ণ মানে কোনো ধৰণৰ অসুবিধা নোহোৱাকৈ আপুনি মোৰ পৰা বস্তু আপুনি ঘৰত লৈ যাব পাৰিব মানে দোকান খালী হয় নে নাই ভিডিঅ' আপলোড দিয়াৰ লগে লগে দোকান খালী হৈ যায় দোকান মোটামুটি 10 দিনৰ ভিতৰত মোৰ মাল আকৌ নতুন আনিব লগা হৈ যায় এনেকুৱা হৈ যায় ভিডিঅ' আপলোড দিয়াৰ লগে লগে গতিকে মানুহে ভাল পাইছে বুলিয়ে মানুহে আহে নিয়ে গতিকে আপোনালোকে যোনে অহা নাই আহক এবাৰ চাওক আহিলে যে নিব লাগিব সেইটো নহয় আহি চাই যাওক মানে সকলো আছে ইলেক্ট্ৰনিক সামগ্ৰী সকলো বস্তু পাই যাব মানে সকলো কোৱালিটিৰ ফ্ৰিজ আছে সকলো কোৱালিটিৰ ফ্ৰিজ এনেকুৱা ফ্ৰিজো আছে যিবোৰ ফ্ৰিজ আমি দেখুৱা নাই এনেকুৱা আছে তেওঁলোকে যদি আহি অৰ্ডাৰ দিয়ে নিশ্চয় পাই যাব যিটো মাল আনি দিব পাৰিব ন লগে আজি কলে কালিয়ে পাই যাব টিভি পাব টিভিও আছে যিমান ইঞ্চি লাগে আপোনাৰ সিমান ইঞ্চি পাব তাৰপিছত আপোনাৰ আৰু লেপটপো ৰাখো মই লেপটপো পাব আপোনাৰ অৰ্ডাৰ দিলে যিটো মাল লাগে সেইটো কলে মই লগে লগে আনি দিব লেপটপ টিভি সব এছ টিভি নতুন যদি আপোনাৰ এইবোৰৰ প্ৰয়োজন আছে LCD যদি প্ৰয়োজন আছে আৰামছে নিব পাৰে লেপটপ যদি আপোনাৰ প্ৰয়োজন আছে নিব পাৰে গতিকে এইবোৰ সামগ্ৰী ছটাধিকাৰ দাদাগৰাকীয়ে দেখুৱাইছে দামসমূহ জনাইছে ফ্ৰিজৰ যদি আপোনাৰ প্ৰয়োজন আছে নিব পাৰে আৰামছে লগতে AC যদি নিব বিচাৰে 1 টন 1.5 টন 2 টনৰ ACও যদি নিব বিচাৰে ৰুম ঠাণ্ডা কৰিবলৈ হেও আছে প্ৰচণ্ড গৰম পৰি গৈছে ইতিমধ্যে আজি দিনটো পুৰা গৰম গৈছে তাৰ বাবে আজিৰ উপস্থাপন আছিল যাতে সকলোৱে গম পায় আৰু হাতত টকা কম থাকিলেও যাতে লোন কৰাই হলো ফাইনান্স কৰাই হলো যাতে সামগ্ৰীসমূহ নি পেলাই উপভোগ কৰিব পাৰে তাৰ বাবে এই উপস্থাপন আছিল মোৰ এই চেনেল যদি আপুনি ইউটিউবত চাই তেনেহ'লে সাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকন প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে মই কৰা উপস্থাপন সকলোতকৈ আগত আপুনি নটিফিকেশ্যনৰ জৰিয়তে লাভ কৰে আৰু যদি ফেচবুকত চাই তেনেহ'লে ফলো কৰাৰ লগতে এটি শ্বেয়াৰৰ জৰিয়তে এই ভিডিঅ' আনকো অৱগত কৰাবলৈ নাপাহৰিব যাতে আপোনাৰ এটি শ্বেয়াৰৰ জৰিয়তে সেইসকলে গম পাওক যিসকলে এনেধৰণৰ সামগ্ৰী ব্যৱহাৰ কৰিব বিচাৰে কিন্তু হাতত টকা কম তেওঁলোকে যাতে অলপ মনত সাহস পায় আৰু আপোনাৰ শ্বেয়াৰৰ জৰিয়তে যাতে তেওঁলোকে আহি পেলাই ইয়াৰ পৰা সামগ্ৰী ক্ৰয় কৰি উপভোগ কৰিব পাৰে উপকৃত যাতে হয় ডিসপ্লেত নাম্বাৰ দিয়া আছে জেনন ইলেক্ট্ৰনিক এই দোকানৰ এই দাদাগৰাকীৰ নাম্বাৰ গতিকে ফোন কৰি আপোনালোকে আহিব পাৰে আৰু যদি অন্যান্য মাল আপোনাৰ লাগে ইলেক্ট্ৰনিক সামগ্ৰী তথাপিও ফোন কৰি আহি ইয়াৰ পৰা লৈ যাব পাৰে